Hello everyone, Assalamu alaikum logote namaskar. Swagatam janaisu mor onno blogor khoita. Akha kor sab log bhale ase aru apnalokoloi boli mag bihur bahut bahut khubokamona jasilo aru eya hoise dupuria thik nahoy 11ta man bajise aru moi logaboloi loise ifale aloe vera aru hina aru amla mane amlokhi khini moi eta mishron banailam thanda pani byabohar korim eta moi gorom pani byabohar nokoro এই তিনিটাৰে এটা মিশ্ৰণ বনাই ল'ম ভাবিলোঁ বহু দিনৰ পৰা চুলিত একোৱেই নলগাওঁ তো ভাবিলোঁ আজি অকণমান লগাই লওঁ আৰু বৰ্তমান বিহুৰো বতৰ তো মই লগাই ল'লোঁ আৰু এয়া হৈছে পিছদিনাখন ৰাতিপুৱা মই উঠাই আছোঁ বিছনা এই ঠাণ্ডা দিনত এনেকুৱা বিছনা উঠাবলৈ মোক ভাল নালাগে কাৰণ বহুতো কম্বল লেপ এই ধৰণত থাকে ভাল নলগা হৈছে কিন্তু উপায় নাই উঠাবতো লাগিবই আৰু মই আগতে কৈছোঁ ঘৰলৈ আহিছোঁ তো ইফালে মই বিছনাখিনি উঠাই লওঁ তাৰপিছত লগ পাম হেল্ল' এভৰিৱান এতিয়া হৈছে ৰাতিপুৱা সময় আৰু ৰাতিপুৱা বিছনাখিনিতো উঠাই ল'লোঁ এইফালে চাওক কিমান কাপোৰ আছে চববিলাক জাপিব লাগিব তেতিয়া এইখিনি জাপিম আৰু কাপোৰখিনি ইফালে মই জাপি লৈ আছোঁ কাপোৰ মানে তেনেকুৱা কাপোৰ নহয় এইখিনি অকণমান মায়ে মাৰ কাপোৰ আৰু ভাইটিৰ কাপোৰ লগতে ঠাণ্ডা দিনতো বহুতো কাপোৰ থাকে চবেই জানে যেনেকুৱা চুৱেটাৰ বাকী এই চববোৰ মই জাপি লৈ আছোঁ আৰু এইকেইদিন ভিডিঅ' মই ব্লগ তেনেকৈ বনাবলৈ নোহোৱাই হৈছোঁ আৰু এতিয়া বিহুৰ বতৰ ভাবিলোঁ আজি ক'তবা যাম ফুৰিবলৈ কিন্তু নগ'লোঁ আকৌ ঘৰতে থাকিবলগীয়া হ'ল আৰু ঘৰতো বহুতো কাম আৰু কামৰ মাজত এঠাইলৈ যাবলৈ ভালো নালাগে তো কি কৰিম চাওঁ এনেকৈ কিমান দূৰ আপোনালোকক দেখুৱাব পাৰোঁ বাৰু দেখুৱাবলৈ চেষ্টা কৰিম বিহুৰ বতৰ আৰু এনে এই বিহুৰ বতৰত বন্ধু কিন্তু চবৰে বহুত ভাল লাগে যদিও কিবা কাৰণত বেয়া লাগি থাকে তথাপিও বিহু আহিলে কিন্তু চবকেই ভাল লাগে আৰু এয়া হৈছে আমাৰ হাতেৰে বনোৱা মায়ে বনাইছে এইটো এইটো কিন্তু এটা বটল হয় বটলৰে বনোৱা আৰু ইফালে এই পটটো চালে তো এইটোতে ৰাখি দিম খামামি বগৰীকেইটা ধুই পেলাই ল'ম তাৰপিছত খাম ভাবিলোঁ বগৰী খাম ভাত খোৱাৰ পিছত বগৰী খাম তো আজিলৈ বাৰু এইখিনিয়ে আহি আছোঁ নেক্সট ব্লগৰ সৈতে তেতিয়ালৈকে ভালে থাকে খোজো তাকেই কামনা কৰোঁ আৰু পুনৰ আপোনালৈ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ তো আজিলৈ আহিছোঁ ভিডিঅ'খিনি শেষত লাইক কৰিবলৈ নাপাহৰিব তো আজিলৈ বাই বাই